হাই বন্ধুসকল, এতিয়া আমি কিনিবলৈ গৈ আছোঁ পিৰা বনাবলৈ যিখিনি কাঠ আৰু সৰঞ্জাম লাগে সেইবিলাক বস্তু কিনিবলৈ গৈ আছোঁ। এই ছুপাৰ মাৰ্কেটখনৰ পৰাই কিনিম। ইয়াতে চব বস্তু ঘৰৰ যিবিলাক বনাবলৈ যিবিলাক বস্তু পায় চব পায়। বলক মোৰ লগত কি আছে চাওঁগৈ। কাঠ লৈ হৈ গ'ল। আমি ইয়াত কাটিবলৈ দিছোঁ কাঠটো জোখত অলপমান, পিছত দেখুৱাম কি জোখত কটোৱা আহিছোঁ। এতিয়া কাটি পেলাই তাৰপিছত ঘৰলৈ যাম। ইয়াত কাটিবলৈ বেছি ইজি, কাৰণ ইয়াতে কটাইছোঁ। আৰু ওপৰৰ ছাৰ্ফেচৰ কাৰণে এইটো লৈ লৈছোঁ দুটা। আমাৰ পোৱালীয়ে খেলা বস্তু ল'লেই অলৰেডি। আমি ল'লোঁ, এয়া হ'ল আপোনাৰ যিখন পীৰা বনাবলৈ লৈছোঁ তাৰ দুখন ছাৰ্ফেচ, দুখন পীৰাৰ, আৰু এইটো হ'ল আপোনাৰ খুৰা। এইকেইটা এনেকৈ থিয়কৈ থাকিব আৰু ইয়াত কব্জাত জইন হৈ থাকিব ছাৰ্ফেচত। গতিকে এইকেইটাত পৰিছে আপোনাৰ 2000 টকা এই চাৰিটা কাঠত, আৰু এই দুটাত পৰিছে আপোনাৰ 1300 টকা। গতিকে ছাৰ্ফেচতকৈ খুৰা বেছি এক্সপেঞ্চিভ হ'ল। আৰু কব্জা আনিছোঁ আপোনাৰ, এয়া কব্জা আপোনাৰ এটা পৰিছে 221 টকাকৈ। জুই চাই দাম ইয়াতে, এইকেইটা বস্তু ইণ্ডিয়াত ইমান দাম নহ'লহেঁতেন। ফাইনেলি সকলোবিলাক বস্তু লৈ ঘৰ পালোহি। আৰু এতিয়া এই আসনখন বনাব লাগে, আৰু আসনখন আপোনাৰ বনাবলৈ বস্তু বাহিনী সব যোগাৰ কৰি লৈছোঁ। এতিয়া আৰম্ভ কৰোঁ দিয়ক। এইটোৰপৰা এইটো ফল্ডিং বনাম, যাতে থ'বলৈ মেলিবলৈ সুবিধা হয়।
বন্ধুসকল আমাৰ মূৰ্তিৰ প্ৰতিটো কাম এটা সম্পূৰ্ণ হৈছে ৰং দিয়া বনোৱা আপোনাৰ সজোৱা পৰোৱা সকলো কাম সম্পূৰ্ণ হৈছে আৰু তাতে আমি আপোনাৰ যিজন ভগৱানক যেতিয়া য'ত স্থাপন কৰিব লাগিব সেই আসনখনো বনাই ৰেডি কৰি দিছোঁ এয়া হ'ল আমাৰ ভগৱানৰ যিখন আসন সেয়া ৰেডি হৈ আছে এয়া খালী আসনখন আমাৰ ভগৱানৰ বাবে গণেশ ভগৱানৰ বাবে আৰু আমাৰ পুৰণা যিখন আসন সেইখনো আমি অকণমান সলনি কৰি দিছোঁ আপোনালোকে দেখিবলৈ পাইছে গতিকে আসনৰ কাম হৈ গ'ল মূৰ্তি সজাই পৰাই হৈ গ'ল কিছুমান আৰু ডেকৰেশ্যনৰ কাম বাকী আছে এইবিলাক একদম লাষ্ট দিনাখন কৰিম এতিয়া আমি মূৰ্তিৰ কালাৰ চালাৰ কৰি ৰেডি হৈ গ'ল এয়া আমি শুকাবলৈ থৈ দিছোঁ আপোনাৰ ডাঙৰ গণেশ ভগৱান আৰু সৰু গণেশ ভগৱান এয়া প্ৰতিটো কাম এতিয়া সম্পূৰ্ণ হৈছেগৈ আজৰি হৈছোঁ আৰু অলপ আগতীয়াকৈ এই বস্তুটো বনোৱাৰ কাৰণ হ'ল আমি আচলতে হলিডেলৈ যাম ফুৰিবলৈ যাম গতিকে এসপ্তাহ নাথাকিম আৰু আহি পেলাই তৎক্ষণাৰ ভিতৰতে আমি ৰেডি হ'ব লাগিব পূজা অৰ্চনাৰ কাৰণে স্থাপনৰ কাৰণে গতিকে সেইকাৰণে আমি বস্তুটো অলপ আগতীয়াকৈ ৰেডি কৰি থৈছোঁ ভগৱানক অলপ আগতীয়াকৈ ৰেডি কৰি থৈছোঁ আৰু তেনেকৈ একো নাই এইকেইদিন আমি এই কামবিলাকত ব্যস্ত হোৱাৰ বাবে ক'লেও যাব পৰা নাই গতিকে একো ট্ৰাভেল ভিডিঅ'জ নাই কিন্তু অহা 15 তাৰিখৰ পৰা ৰেগুলাৰ ট্ৰাভেল ভিডিঅ'জ আৰম্ভ হৈ যাব আৰু আপোনালোকে চাই থাকিব ট্ৰাভেল এক্স গতিকে নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনৰ কাৰণে বেল আইকন টিপি দিব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ আকৌ লগ পাম জয় অসম